গাইস, মই পূজা এখন রিমোট কন্ট্রোল কার কিনেছিল। এখন এখন মই তা আনবক্সিং করে দেখাম। এইটো চার্জিং এরিয়া হয়, রিমোট এটা চার্জার, এইটো এনেকৈ চার্জ কৰিব পাৰে। এইটো হেৰি ফোন চার্জার দিয়া নাই বা কিবা এটা চার্জাৰ এনেকৈ লগাই দিব পাৰে কানেক্ট কৰি। এইটো মই এতিয়া অন কৰিলোঁ। চ' গাইজ, সেইটো এই বাটনটো টিপিলে এয়াৰ ডোৰখন অ'পেন আৰু ক্ল'জ হয়। এয়া চাওক, আৰু এইকেইটা বাটন চাইডত যোনকেইটা দেখি আছে, যোনটো লেফ্টত আছে সেইটো দি কৰিলে আপোনাৰ আগত যায় আৰু পিছতো যাব পাৰে, আৰু ৰাইটত থকাটো আপোনাৰ মানে টাৰ্ণ লয়।